মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। যোৱা মঙ্গলবাৰ তাৰে আগৰ মঙ্গলবাৰে আমি গৈছিলো গুৱাহাটীত থকা ডাকিনী পাহাৰত থকা ভীমাশংকৰ জ্যোতিৰ্লিংগত হামলৈ। আৰু এতিয়া আমি আহি পাইছো, যেহেতু শাওনৰ মাহ চলি আছে, যথেষ্টখিনি ভক্তৰ ভিৰ। আমি ভাবিছো ৰাতিপুৱাই ওলাই মিলি সোনকালে যাম আৰু সোনকালে সেৱা কৰি ঘৰলৈ গুচি আহিম, কিন্তু ওলাওতে মিলাওতে অকণমান দেৰি হ'ল। আৰু অকণমান নহয়, প্ৰায় দেৰিয়ে হৈ গ'ল। গাড়ী ৰখিলোঁ, যিহেতু আমি বাছত গৈছিলোঁ। তেনেকৈ যাওঁতে অকণমান দেৰি হৈ গ'ল আৰু ইয়াত আহি পালোঁ। পৰিৱেশটো অকণমান আপোনালোকক দেখুৱাই দিছোঁ। ইয়াতে শিৱ বাবাৰ কাৰণে বস্ত্ৰ অকণমান লৈ গৈছিলোঁ, তাত দি দিলোঁ আৰু এতিয়া আমি লাইন পাতি আছোঁ। অকণমান দেখুৱাইছোঁ। আগফালে চাওক আপোনালোকে কিমানখিনি লাইন, আৰু পিছফালেও আপোনালোকক দেখুৱাম কিমানখিনি মানে ভক্ত লাইন পাতি আছে। আৰু সোমবাৰে বহুত বেছি ভক্তৰ ভিৰ হয়, সেইকাৰণে আমি মঙ্গলবাৰে আহিলোঁ, কাৰণ মাৰো অকণমান যিহেতু গাৰ অসুখ হৈ আছে, সেইটো কাৰণে আমি মঙ্গলবাৰে আহিলোঁ। তো পিছফালে দেখিছে আপোনালোকে, নিজে নিজে ধুনীয়াকৈ লাইন পাতি ধুনীয়াকৈ সেৱা কৰি একফালেদি ওলাই গুচি গৈ আছে। ইমান ধুনীয়া পৰিৱেশ চাওকচোন, ধুনীয়াকৈ নিজৰাৰ পানী জিৰি জিৰি শব্দ ধুনীয়াকৈ আহি আছে। মানে এনেকুৱা লাগিছে পুৰা মহাদেৱক বিচাৰি পাইছোঁ আৰু তাত তেনেকুৱা অনুভৱ হৈছে সেইখিনি সময়ত। আৰু তাৰে জ্যোতিৰ্লিংগত আমি পানী ঢালিলোঁ, তাৰ পৰাই ঘটিতকৈ পানী দিয়ে আৰু আমি তাতে ঢালিছোঁ। ফুল বেলপাত তেনেকৈ লৈ গৈছিলোঁ, গোটেইখিনি বাবাক দিছোঁ আৰু বাবাক মনৰ পৰাই সেৱা কৰি তাৰ পৰা অকণমান ছাইডত আহি অকণমান পানীখিনিৰ লগত সময় কটালোঁ। তাৰপিছত খুব সুন্দৰ এটা পৰিৱেশ, শান্তময় পৰিৱেশ, কিমান যে ভাল লাগিছে তাত গৈ। যিসকলে অহা নাই, এবাৰ এই শান্ত পৰিৱেশটোত আহিব, আপোনালোকৰ সঁচাই মন ভাল লাগি যাব। আজিলৈ আহিছোঁ, লগ পাম।